কবিতাটির শিৰোনাম এইটো জীৱন। কথা জিন্তুমণি কলিতা, আবৃত্তিকাৰ নিজৰা গগৈ ফুকন। মাথো এটি বা দুটিয়েই সপোন, হ'ব খুজিও কেতিয়াও নহয় আপোন। এইখনে আকাশ, অন্তৰ্ক্ষীণ বিশাল ৰহস্যঘন। মাথো এটি জীৱন, বুকুৰ নৈ ভাঙি বাগৰি আহে কেৱল হতাশাৰ বান। অকণমান প্ৰেম ভাল পোৱাৰ মমতাত, তাতো আকৌ হাজাৰমান অভিমান। আকাংক্ষিত নে অনাকাংক্ষিত অনেক প্ৰশ্ন। বিশ্বাস অবিশ্বাসৰ দোমোজাত জীৱন থমকি ৰয়, সময়ৰ ক্ষণ গণি। কাৰণ সময়ে যে দি নাযায় কাকো উভতি অহাৰ প্ৰতিশ্ৰুতি। জীৱনৰ এইটোৱেই সত্য, জীৱন জীয়া শিলৰ খোদিত মৃত্যুৰ ভাস্কৰ্য। কি যে নিষ্ঠুৰ এক সত্য, সেয়েতো জীৱন, সেয়েতো জীৱন। ধন্যবাদ।